Hello friends, welcome back to my YouTube channel. So, as you both get a Zagat Zaboloyo as a bihu kapurulum, to Kozaki Koru, Tialakatikuan, to Malaga Vidu Sara, Kotkozaki Koru Gombaba, to Bola Vidu to Amoguru. To first my BSNL officer Tahisu Agotsuai building to the Hisano, a building to report at a tower asil. হে টাওয়ারটোতে মানে গুটেখিনি কানেক আছিল এয়ারটেল ভোডাফোন জিও গুটেখিনি আছিল তো আজিৰে পৰা 15 20 দিন মান আগত হে টাওয়ারটো উঠাই লৈ গল কিয় লৈ গল গম নাপাও কিন্তু হে টাওয়ারটো উঠাই নিয়া পিছত মানে আমাৰ ষ্টেডিয়ামত একেবাৰে নেটৱৰ্ক নুপুৱা হৈছে তো বহুত কিবাৰ মই এয়ারটেল অফিচত ফোন কৰি কমপ্লেইনো দিছো তো ইহতে ঠিক কৰিম কলে কিন্তু ঠিক নকৰিলে তো কোনো কথা নাই এয়ারটেল সিম পেলাই দিম তো আজি নতুন সিম উলাব আহি আছো সো আজি হে কাৰণে বিএছএনএল সিম এখন উলাবলৈ আহিলো তো আমাৰ ষ্টেডিয়ামত বিএছএনএল নেটৱৰ্ক মানে খুবেই ভাল তো এতিয়া সিমখন উলাই লও অফিসৰ ভিতৰত আহিলো তো চাই থাকা তো ইয়াতে ফৰ্ম এখন ফিল আপ কৰিব দিলে তো এখন ফিল আপ কৰিলো আৰু ইয়াতে মানে সিম জুনে উলাই জুন মানুহজনে উলাই হে মানুহজন অহা নাই বৰ্তমান তো মানুহজন আহিলে মই এটো ডকুমেন্টছ বিলাক জমা দিম আৰু যাম পল্টন বজাৰ তো তাতে বহুত বজাৰ কৰিবলৈ আছে আজি তো ফাইনালি সিম পাই গলো এক ঘণ্টাৰ ভিতৰত এক্টিভ হৈ যাব বুলি কৈছে তো এতিয়া বলা পল্টন বজাৰ তাত গৈ একদম লগ পাই আছো বিহু বজাৰ কৰিম বহুত কেইটা জেগাত যাম তো বলা একদম তাত গৈ লগ পাই আছো তো মই আহি আহি পল্টন বজাৰ পাই গলো তো এখনে হৈছে পল্টন বজাৰ তো কি ভাল লাগে চাও আৰু ইয়াত ইয়াৰ পিছত বিশাল মার্কেট যাম তো ইয়াতে হাফ পেন দেখিছো তো ফার্স্টে দুটা হাফ পেন লৈ লওঁ তাৰ পিছত ইয়াৰ পৰা বেলেগ কৰবাত যাম তো হাফ পেন কিটা ললো তো এতিয়া বলা আৰু চাই থাকা কত কত যাওঁ তো এতিয়া যোনটো আমাৰ পল্টন বজাৰ বিশাল মেগামার্ক আছে তাতে গৈ আছো তো বিশালত ইমান ভাল ভাল কাপোৰ কালেকশন নাথাকে কিন্তু এতিয়া মই হেদিনা পৰহিদিনা যাওঁতে দেখিলোঁ যে বহুত ভাল ভাল কালেকশন নতুন নতুন আহিছে তো সেইটো কাৰণে তাত গৈ আছো তো এতিয়া তাতেই মোৰ কাপোৰকেইটা ল'ম তো বলা একদম তাত গৈ লগ পাই আছো তো ইয়াতে তোমালোকক মই বহুত ভাল বস্তু এটা দেখাই লৈ যাওঁ তো এইটো চোৱা এইটো হৈছে মৌচাক চোৱা মৌ উৰিয়ে আছে কি আচৰিত ন গুৱাহাটী টাউনৰ মাজত মৌচাক বিকি আছে তো ফ্ৰেণ্ডছ ফাইনেলি আহি পাই গ'লো বিশাল মেগামার্ট তো এতিয়া বোলা ভিতৰত যাওঁ তো ভিতৰত গৈ চাওঁ ইয়াত কি কি আছে কি কি নাই কি কি ভাল লাগে তো ইয়াতে মই ভিতৰত যোৱাৰ আগত পিঠিত থকা বেগটো জমা দি যাব লাগিব তো নহ'লে মই ভিতৰত কিবা লৈ আহিব পাৰোঁ ন বেগটোত তো সেইটো কাৰণে তো বেগটো জমা দিলোঁ তো বেগটো জমা দিছোঁ মোক কুপন এটা দিব মেডামজনীয়ে তো কুপনটো মই পিছত দি দিলে মোক বেগটো দি দিব তো বেগটো জমা দিলোঁ তো এতিয়া ভিতৰত বলা তো এইটো ফ্ল'ৰত অকল লেডিছৰে কাপোৰ আছে তো ফাৰ্ষ্ট ফ্ল'ৰতহে জেমছৰ কাপোৰ আছে তো বলা ফাৰ্ষ্ট ফ্ল'ৰত গৈ লগ পাই আছোঁ তো আহি পাই গ'লো চাওক সবফালে কাপোৰ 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 সবফালে মানুহ কাপোৰেই তো মোক দুটা ট্ৰেক পেন লাগে তো মই ফাৰ্ষ্টে ট্ৰেক পেন দুটা লৈ লওঁ তো যদি ইয়াত মই দুটা ট্ৰেক পেন লওঁ তো ইয়াতে এটা টি শ্বাৰ্ট ফ্ৰী যাৰ দাম হ'ব অনলি 99 ৰুপিজ তো ট্ৰেক পেনকেইটা 449
তো ফার্স্ট দুটা ট্র্যাক প্যানে লই লও তো 449 কে এটাত 900 টাকা হবো আর মই এই দুটা ট্র্যাক প্যান ললু তো হৈ যাব এই দুটা দি তো এতিয়া মোক সিম্পল টি-শার্ট এটা লাগে তো টি-শার্ট এটা লই লও তো এটোয়ে মোৰ ভাল লাগিল সিম্পল আছে তো এই টি-শার্টটো লৈ ললো তো আৰু চাও কি কি আছে মানে বিশালত কাপোৰবিলাকৰ দামবিলাক বহুত কম মানে ধুনীয়া প্ৰাইচ আৰু সেইকাৰণে ভাল লাগে তো মিডল ক্লাস ফেমিলি কাৰণে লবলৈ বহুত ভাল হয় আৰু এইটো চোৱা অনলি 99 তুমি ইয়াৰ পৰা যোনটো ভি হাফ পেন লোৱা সব 99ৰে হ'ব তো এতিয়া মোক লাগে এটা জিন্স তো এতিয়া মই জিন্স চাওঁ তো এইবিলাক চোৱা সব ফালে জিন্স জিন্সেই অকল তো এইডোখৰ অকল জিন্সৰে হয় তো মোৰ ফাৰ্ষ্টত থকা এই জিন্সটোৱে ভাল লাগিছে একদম মোৰ চাইজৰে হয় তো ইয়াৰ দাম হৈছে 1099 মানে 1100 টকাই আৰু তো এইটো জিন্সে মই লৈ লওঁ তো ফাইনেলি মই জিন্সটো লৈ ল'লোঁ তো কাপোৰ লোৱা হৈ গ'ল আৰু নালাগে বহুতকেইটাই ল'লোঁ তো এতিয়া পইচাটো পে' কৰি ইয়াৰ পৰা গৈ থাকোঁ আৰু তো কেছ কাউণ্টাৰত মানুহকেইজন নাই তো মানুহকেইজন আহিলে পে' কৰিম আৰু বাহিৰত গৈ একদম লগ পাম তো বোলে একদম বাহিৰত গৈ লগ পাই আছোঁ তো ফাইনেলি মই বাহিৰত আহিলোঁ কাপোৰ চাপোৰ লোৱা হৈ গ'ল পূৰা বেগত ভৰাই ল'লোঁ তো বিশালত মোৰ এটা বস্তুৱে বেয়া লাগে তো ইয়াত মানে যোনটো সিহঁতি কেৰি বেগ দিয়ে তো সেই কেৰি বেগটো একদম ফাল্টু কেৰি বেগ দিয়ে তো এটা কেৰি বেগত লওঁ 18 টকা কিন্তু সেইটো বস্তাৰ নিচিনা লাগে একদম ফাল্টু তো সেইকাৰণে কেৰি বেগটো নল'লোঁ বেগতে ভৰাইলোঁ তো এতিয়া বোলা আৰু এতিয়া আহি আহি মই পাই গ'লোঁ লাখটকীয়া ব্ৰিজ আৰু পিছফালে থকা এইটো হৈছে পল্টন বজাৰ ট্ৰেইন ষ্টেচন আৰু এইটো ছাইডে আছে পল্টন বজাৰ আৰু এইফালে আছে ফেঞ্চি বজাৰ তো এতিয়া মই গৈ আছোঁ ফেঞ্চি বজাৰত তো বোলা ফেঞ্চি বজাৰত গৈ লগ পাই আছোঁ তো এইটোৱে হৈছে ফেঞ্চি বজাৰ মেইন পুলিচ পইণ্ট তো ইয়াতে মানুহৰ বহুত ভিৰ লাগে তাতে এতিয়া বিহু পালেহি সেইটো কাৰণে বেছিয়ে ভিৰ তো ইয়াতে মই কাপোৰ ল'বলৈ অহা নাই কাপোৰ নলওঁ জাষ্ট বজাৰখন তোমালোকক দেখাবলৈ আহিছোঁ তো ইয়াৰে কাপোৰৰ কোৱালিটিবিলাক একদমেই ভাল নহয় কিন্তু মানে দামবিলাক বহুত বেছি কম তো সেইকাৰণে মই ইয়াত কাপোৰ নলওঁ তো জাষ্ট তোমালোকক বজাৰখন দেখাওঁ আৰু তো তোমালোকে চাই থাকা গোটেই বজাৰখন তো ইয়াতে দেখিছানে 150, 200, 150 তেনেকৈ চিয়ৰি আছে তো ইয়াত যোনটো মানে কয় সেইটোৱে দাম কিন্তু দামবিলাক বহুত বেছিয়ে কম তো কাপোৰৰ কোৱালিটিবিলাকো ভাল নহয় সেইটো কাৰণে দামবিলাকো কম তো এখনে হৈছে ফেঞ্চি বজাৰ তো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব এতিয়া মই আৰু ইয়াত বেছি টাইম নকৰোঁ যাম আৰু তো তোমালোকক যেনেকৈ পাৰোঁ বজাৰখন দেখালোঁ আৰু তো চোৱা এইখনে হৈছে ব্ৰহ্মপুত্ৰ আৰু এইফালে আছে শৰাইঘাট দলংখন তো এতিয়া ইয়াত বেছি টাইম নকৰোঁ মই ভাবিছিলোঁ উমানন্দ মন্দিৰ যাম কিন্তু আজি নাযাওঁ আৰু মানে আমাৰ ষ্টেডিয়ামতে আজি ডে নাইট মেটচ এখন আছে তো সেইটো কাৰণে সেইখন চাবগৈ লাগিব ইয়াতে বেছি টাইম নকৰোঁ তো বোলা একদম গধূলি তোমালোকক দেখাম অলপ চলপ তো ময়ো চাম
তো এটো হৈছে আমাৰ বৰসাপাৰা ক্রিকেট ষ্টেডিয়াম তো ইয়াতে কলকাতা ভিএস গুৱাহাটী মেচ হৈ আছে তো সেমি ফাইনাল তো এখন চাও তোমালোককো অলপ সলপ দেখাও তো সুয়া কি বলিছে ভাই এটো লাগিলে গুলি গুলি গলে এটো লাগিলে গুলি গুলি গলে কোনটো এই তে জন্ত মাছিলে आप पूरा इधर पे तो वीडियो बनाता है हम वीडियो काटता है ভাইটি এটার একটা ইউটিউব চ্যানেল আছে তো লিঙ্ক ডিসক্রিপশন বক্সত দিয়া আছে এফ এফ গেমিংয়ের উপর ভিডিও বনায় তো লিঙ্কট গিয়ে সকলে সাবস্ক্রাইব করে দিবা প্লিজ তো মোৰ আজির ভিডিওটো ইমানে যদি ভিডিওটো চাই ভাল পালা লাইক কমেন্ট এন্ড শেয়ার করবা আর যদি মোৰ চ্যানেলত নতুন গৈছা চ্যানেলটো সাবস্ক্রাইব করবা তো লগতে সাইডত থকা বেল আইকনটো প্রেস করে অলপ ট্যাপ করে দিবা তো যদিহে মোক ইনস্টাগ্রামত ফলো করা নাই প্লিজ তাত গিয়ে ফলো করে দিবা তো লগ পাম বেলেগ এটা ভিডিওত তো আজিলৈ বাই বাই।